হৰণীয়া কছাৰীসকলৰ জনজাতি মৰ্যাদা প্ৰত্যাহাৰ কৰা হৈছে অনুসূচিত জনজাতিৰ মৰ্যাদা কৰ্তন ৰাজ্য চৰকাৰে জাৰি কৰিলে এছটি মৰ্যাদা কৰ্তনৰ জাননী উচ্চ ন্যায়ালয়ৰ কঠোৰ নিৰ্দেশৰ পিছতে কঠোৰ সিদ্ধান্ত লৈছে জনজাতি পৰিক্ৰমা বিভাগে 28 ফেব্ৰুৱাৰী জাৰি কৰা নিৰ্দেশনা হৰণীয়া কছাৰীসকলক সাংবাদিকভাৱে এছটিৰ মৰ্যাদা দিয়া হোৱা নাছিল এতিয়াৰ পৰা ট্ৰাইবেল সংঘই দিব নোৱাৰিব এছটিৰ প্ৰমাণপত্ৰ কোনো জনজাতিকে এছটি প্ৰমাণপত্ৰ দিব নোৱাৰিব ট্ৰাইবেল সংঘই জনজাতীয় লোক চিনাক্তহে কৰিব পাৰিব ট্ৰাইবেল সংঘই 2018ৰ পৰা হৰণীয়া কছাৰীক এছটিৰ মৰ্যাদা দিয়া হৈছিল সাংবিধানিক বিধি ব্যৱস্থাৰ অধীনত হৰণীয়া কছাৰীক এছটিৰ মৰ্যাদা দিব পাৰিব অন্ধকাৰত নৱশৰণীয়াৰ ৰাজনৈতিক ভৱিষ্যত হৰণীয়া কছাৰীৰ এছটিৰ মৰ্যাদা কৰ্তনৰ ফল ভুগিব এতিয়া নৱশৰণীয়াই কোকৰাঝাৰ সমষ্টিৰ দুবাৰৰ সাংসদ নৱশৰণীয়া 2014ৰ পৰা 2019ত সাংসদ নিৰ্বাচিত হৈছিল নৱশৰণীয়া আৰু কোকৰাঝাৰ লোকসভা সমষ্টিটো জনজাতিৰ বাবে সংৰক্ষিত চৰকাৰৰ নিৰ্দেশনাৰ ফলত এছটি মৰ্যাদা হেৰুৱালে এতিয়া সাংসদ শৰণীয়াই লগে লগে হেৰুৱালে কোকৰাঝাৰৰ সাংসদ হোৱাৰ যোগ্যতা 2024ত কোকৰাঝাৰত প্ৰতিদ্বন্দ্বিতা কৰিব নোৱাৰিব নৱশৰণীয়াই আচলতে এই বিষয়টো মই পেপাৰ বা হেৰি মিডিয়াৰ জৰিয়তে জানিছো বা আমাৰ যিসকল বিৰোধী আছে জনগণ বচনী টীমৰ পৰা মই জানিব পাৰিছো এই বিষয়টো সম্পৰ্কত মই ভাবো যে শৰণীয়া কছাৰী বা কছাৰীমূলৰ যিসকল লোক আছে তেওঁলোক অতীতৰে পৰা জনজাতি আৰু জনজাতি হৈয়ে থাকিব কিন্তু আহিছে আমাৰ হয়তো যিখন নটিফিকেশ্যন আছিলে অসম চৰকাৰ উদ্যোগ কৰাৰ কথা সেই সময়তে আমাৰ এটা অনুভৱ হৈছিলে আৰু কিছুমান টেকনিকেল মিষ্টেক আছে আৰু মই ভাবো তেওঁলোকে সেইটো উদ্যোগ কৰিছে হাইকোৰ্টৰ মানে পৰামৰ্শ মতে আৰু মই ভাবো তেওঁলোকে সেইটো সঠিকভাৱে আইনৰ জৰিয়তে বিচাৰ কৰি বা বিশেষজ্ঞ জৰিয়তে বিচাৰ কৰি যদি সঠিকভাৱে তেওঁলোকে আকৌ নটিফিকেশ্যন কৰে তাত মই ভাবো একো টেকনিকেল একো অসুবিধা নাথাকিব টেকনিকেল অসুবিধা আপুনি মানে শৰণীয়া কছাৰীসকল জনজাতি আছিলে বা তেওঁলোক ট্ৰাইবেল আছিলে ট্ৰাইবেল হৈ থাকিব সেই মতামত পোষণ কৰে নহয় জানো নিশ্চিতভাৱে কাৰণ তেওঁলোক একচুৱেলি হৰণীয়া কছাৰী হিচাপে নাই কাৰণ কছাৰী হিচাপে তেওঁলোক জনজাতি হৈ আছে হৈ থাকিব আৰু অলৰেডি হৰণীয়া কছাৰী হিচাপে জনজাতি দিব লাগে বুলি অসম চৰকাৰৰ ফালৰ পৰা কেবিনেটৰ ফালৰ পৰা অলৰেডি চেণ্ট্ৰেললৈকে পঠাইছে আৰু যদি পাৰ্লিয়ামেণ্টত এইটো মানে বিলটো আহিলে যদি একচেপ্ট হৈ যায় তেতিয়াহ'লে ভাবো হৰণীয়া কছাৰী হিচাপে তেওঁলোকে চাৰ্টিফিকেট পোৱাৰ অসুবিধা নহয় কিন্তু যেতিয়ালৈকে এইটো নহয় তেতিয়ালৈকে তেওঁলোকে কছাৰী হিচাপে চাৰ্টিফিকেট ল'ব লাগিব তাত হৰণীয়া কছাৰী তেওঁলোকে চাৰ্টিফিকেট ল'ব নোৱাৰে আৰু তাৰ লগত তেওঁলোকে যিখিনি কথা জনাই দিছে নৱশৰণীয়া কথা কিবা কথা মই দেখিছো আহো আপোনাৰো ৰাজনৈতিক ভৱিষ্যত সাংসদ হিচাপে পুনৰ নিৰ্বাচিত হোৱাত কিছু অসুবিধাৰ সৃষ্টি হ'ব কাৰণ সেইটো জনজাতীয় সমষ্টি কোকৰাঝাৰটো গতিকে সেই ক্ষেত্ৰত আপোনাৰ প্ৰতিক্ৰিয়া কি এই ক্ষেত্ৰত নৱশৰণীয়ালৈ একো অসুবিধা হোৱা নাই কাৰণ নৱশৰণীয়া যে কছাৰী হিচাপে কছাৰী হিচাপে চাৰ্টিফিকেট পাইছিলে পাই আছে বা পাই থাকিব আৰু এইটো অলৰেডি হাইকোৰ্টত চেলেঞ্জ হৈছিলে হাইকোৰ্টে কৈছে যে নৱশৰণীয়া ঠিকে আছে নৱশৰণীয়া জেগাত সুপ্ৰিম কোৰ্টে কৈছে এইটো ঠিক আছে তেওঁলোকক ডিছমিছ কৰিছে তেওঁলোকে আকৌ হাইকোৰ্টত কৈছিলে হাইকোৰ্টে এইটো তেওঁলোকৰ সেইটো মানে নস্যাত কৰিছে সুপ্ৰিম কোৰ্টত চলি আছে আকৌ দুটা হাইকোৰ্টত কেছ চলি আছে এছ টি কমিশ্যনত কেছ কৰিছিলে এছ টি কমিশ্যনে তদন্ত কৰাইছিলে কিন্তু তদন্তত আমি অলৰেডি আপত্তি দেখাইছোঁ এছ টি কমিশ্যনক যে এজন সাধাৰণ চাব ইনষ্টিটিউটৰ জৰিয়তে কৰাইছিলে তেওঁতো ক্ৰিমিনেলবিলাক তেওঁ কৰিব পাৰে কিন্তু এইবিলাক কৰিব নোৱাৰে তথাপিতো তেওঁলোকে কৰিছিলে ইণ্টাৰেষ্টিং কথা তাত মানে নৱশৰণীয়াৰ বিৰুদ্ধে ষ্টেটমেণ্ট দিছে আমাৰ শব্দৰাভা যিজন আমাৰ অপনেণ্ট পলিটিকেলি তাত ষ্টেটমেণ্ট দিছে এজন গাঁও বুঢ়া যিজন আমাৰ গাঁৱৰো নহয় আচলতে বেলেগ গাঁৱত সেই সময়ত বিপিএফ কৰ্মী আছিলে তাত ষ্টেটমেণ্ট দিছিলে এজন আমাৰ আফচোচ ছেক্ৰেটাৰী যিজনে আমাৰ বিৰুদ্ধে গোচৰৰ মানে বা এই ক্ষেত্ৰত যথেষ্ট মানে আমাৰ বিৰুদ্ধে কৰিছিলে গতিকে তেনেকুৱা ক্ষেত্ৰত তেওঁলোকক লৈ যিটো ৰিপৰ্ট কৰিছে মই ভাবো জনগণৰ যিটো ষ্টেটমেণ্ট মই চাইছো সেইটো একেবাৰে হাস্যকৰ তেওঁলোকে আচলতে গোটেই কছাৰী বা হেৰি মানে হিষ্ট্ৰীটো নাজানে কাৰণে তেওঁলোকে এনেকুৱা ধৰণৰ মানে মাতলামিবিলাক কৰি আছে বা নৱশৰণীয়া যিটো হেৰি কথাটো আছে চাওক শৰণীয়া লিখিছিলো আমি কেতিয়া যে যেতিয়া আমি ক্লাছ টেনত মেট্ৰিক পৰীক্ষা দিব লাগে তেতিয়া বিভিন্ন শৰণীয়া কছাৰী ছাত্ৰ সন্থাৰ নেতাসকলে আহি স্কুলে আহি আমাৰ যিসকল এই আছিলে তেওঁলোকক নামবিলাকৰ জেগাত শৰণীয়া লিখি দিছিলে কাৰণ সেই সময়ত চৰকাৰৰ এটা সিদ্ধান্ত আছিল যে শৰণীয়া যিসকলে লিখিব তেওঁলোকে কছাৰীমূলৰ বুলি মানে নিশ্চিত হ'ব আৰু তেওঁলোকক চাৰ্টিফিকেট দিয়া হ'ব আৰু এটা কথা তেওঁলোকে অভিযোগ আনিছিল সৰু কোচৰ কথাটো যে অসমৰ যদি হিষ্ট্ৰী সামাজিক হিষ্ট্ৰী সকলোৱে জানে যে ইয়াত সৰু কোচ বুলি কোনো জাতিয়ে নাই গতিকে এইটো হাস্যকৰ আৰু সেই সময়ত আমাৰ আটা চেল্লা বেল্লা বুলি দুজন আছিল বুলিহে জানো তেওঁলোকৰ টাইটেল আছিল যে আমি জনগণৰ প্ৰথম জানিলো বা আমি এইবিলাক চোৱাও নাছিলো কাৰণ তেওঁলোকে লিখিব পাৰিব জনা নাছিলে
কেতিয়াও লেখা নাছিল তেওঁলোকে সৰু গছ বুলি, কোনোবা হয়তো তহচিলদাৰ, কোনোবা হয়তো পাটোৱাৰী, কোনোবাই লিখি দিছিলে যে অলপ মানে, কাৰণ সেই সময়ত গোৱাহাটী যিখিনি কছাৰী মূলৰ মানুহ বিশেষকে অসমীয়া জাতি গঠন প্ৰক্ৰিয়াত অলপ ভাগ লৈছিলে, তেওঁলোক দৰং হওক, পুৰণা কামৰূপ হওক, গৰেশ্বৰৰ পৰা আৰম্ভ কৰি একেবাৰে জালুকবাৰীলৈকে, ঠিক তেনেকে আমাৰ বৰ্তমানৰ বাক্সা পাটৰ যিসকল আছিল তেওঁলোকক বহুতৰ মানে মাটিৰ কাগজত সৰু গছ বুলি লেখা আছে। গতিকে এই কথাবিলাক লৈ তেওঁলোকে যিবিলাক ষ্টেটমেণ্ট দিছে মই ভাবোঁ এইটো খুবেই হাস্যকৰ আৰু এইটো মানে মানে বাল্য সুলভ। গতিকে এইবিলাকে জনজাতীয় সমাজত ভাঙন বা তেওঁলোকৰ মাজত অনৈক্যতাই সৃষ্টি কৰি ইয়াত বা তেওঁলোকে একো লাভ নহয়। আৰু ট্ৰাইবেল সংঘৰ কিছু ক্ষমতা কৰ্তনৰ ক্ষেত্ৰত আপুনি কি মতামত দিয়ে? দেখক, ট্ৰাইবেল সংঘৰ আচলতে ক্ষমতা বিশেষ একো নাই। ট্ৰাইবেল সংঘ ৰিকগনাইজ কৰিলে যে তেওঁ আচলতে কছাৰী হয়নে নহয় বা তেওঁ আচলতে জনজাতি হয়নে নহয়, দিকলা জনজাতি হয়নে নহয়, কছ আৰু ট্ৰাইবেল সংঘ এজ এ সামাজিক সংগঠন হিচাপে তেওঁলোকৰ দায়িত্ববিলাক পালন কৰি আছে বা ট্ৰাইবেলৰ প্ৰটেকশ্যনৰ কাৰণে কৰি আছে। এইবিলাক ক্ষেত্ৰত মই ভাবোঁ ট্ৰাইবেল সংঘক ইয়াত টানি অনাটো তেওঁলোকৰ মূৰ্খামিৰ বাহিৰে একো নহয়, কাৰণ তেওঁলোকৰ নিচিনা মানুহবিলাকে এইটো বুজা উচিত যে ট্ৰাইবেল সংঘক কেৱল সেইটো কথা খাইতো ট্ৰাইবেল সংঘৰ সমালোচনা কৰোঁতে লাভ নাই। কিছু কিছু বিষয়ত তেওঁলোকৰ বহুত মানুহে বিভিন্ন কাৰণত তেওঁলোকে বেয়া হ'ব পাৰে, কিন্তু এই বিষয়ত তেওঁলোকে বেয়া ক'ব নোৱাৰে, কাৰণ তেওঁলোকে মই দেখিছোঁ এই কথাটো ইপিত প্ৰব্লেম হৈছে, বেলেগত প্ৰব্লেম হৈছে, য'ত এনেকুৱা ধৰণৰ এজন ছাগল কি কয় চিভিল এছ ডি অ' বা ডি চিয়ে কোনো কাৰণতে গাঁৱত গৈ কেনে তেওঁলোকক মানে অধ্যয়ন কৰি ক'ব নোৱাৰে যে তেওঁ আচলতে ট্ৰাইবেল হয় নে নাই, কিন্তু প্ৰাথমিকভাৱে যদি এইটো ট্ৰাইবেল সংঘই বা তেনেকুৱা অনুষ্ঠানে ৰিকগনাইজ কৰি দিয়ে তেওঁলোকৰ যথেষ্ট সুবিধা হয়। গতিকে এই টেকনিকেল কাৰণত মই ভাবোঁ অসমৰ বিষয়টো খুব ভালভাৱে চলি আছে, বিশেষকে ট্ৰাইবেলক ৰিকগনাইজেশ্যনৰ ক্ষেত্ৰত। গতিকে ইয়াত তেওঁলোকৰ চুটলিপি মতে নচলা কাৰণে, কাৰণ ট্ৰাইবেল সংঘই ভালকে জানে যে, কাৰণ ট্ৰাইবেল সংঘৰ যিসকল বিষয়বোৰ আছে তেওঁলোকৰ তেনেকুৱা পৰ্যায়তে ডাঙৰ হৈছে। আজি যদি আমাৰ কি কয় গুৱাহাটীত যিখিনি বড়ো সমাজৰ লোক আছে তেওঁলোকে কেৱল বড়ো ভাষা নাজানাৰ কাৰণে যদি তেওঁলোকক যদি মানে ট্ৰাইবেল বুলি নকয় তেতিয়াহ'লে এইটোতো মানে মই ভাবোঁ এইটো একেবাৰে ট্ৰাইবেলটো শেষ কৰাহে কথা।